হেল্ল' ফ্ৰেণ্ডছ, আজি মই দেখুৱাব খুজিছোঁ যিসকলে মিক্সিত পিঠাগুড়ি খুন্দিব নাজানে, বহুতে নাজানে মিক্সিত খুন্দিবলৈ, সেইসকলৰ বাবে ভিডিঅ'টো কৰিছোঁ। চাউলখিনি সুন্দৰকৈ ধুলোঁ, ধোৱাৰ পিছত যেতিয়া কোমল হ'ল, সুন্দৰকৈ যেতিয়া কোমল হ'ল, কোমল হোৱাৰ পিছত পানীটো টুকিবৰ কাৰণে খৰাহিত থ'লোঁ তলত এটা বাতি, তাৰ ওপৰত এইধৰণে থ'লোঁ। পানীখিনি টোপ খালে তাৰপিছত এতিয়া মিক্সিত গুড়ি কৰিবৰ কাৰণে, যদি পানীটো থাকে গুড়ি কৰিবলৈ অলপ অসুবিধা হয়, আৰু সুন্দৰকৈ যদি জৰজৰীয়া হয় চাউলকেইটা তেতিয়া খুব সোনকালে গুড়ি হয়। তাৰ বাবে কি কৰিম, এখন কাপোৰ এইধৰণে জাপি পেলাই ডাঠ কৰি ল'ম, ইয়াৰ ওপৰত চৰিয়াটো থৈ দিম। কিন্তু চৰিয়াটো থোৱাৰ আগতে ঠিক এইধৰণে যদি চৰিয়াটো অকণমান জোকাৰি দিয়া হয় তেতিয়া তলত থকা পানী যথেষ্টখিনিয়ে ওলায়। তলৰ পৰা ওপৰলৈ ঠিক এইধৰণে এইধৰণে দিলে মানে বহুতখিনি পানী ওলাই যায়। তাৰপিছত এতিয়া এই কাপোৰখনৰ ওপৰতে এনেকৈ থৈ দিম। থৈ দিয়াৰ পিছত এনেকৈ থ'লে যিমানটো পানী বাগৰে বা যিমানখিনি ওলায় তাতকৈ বেছি ওলায় যদি এনেকৈ এখন ডাঠকৈ কাপোৰ দি দিয়া হয়। তেতিয়া কি হয়, ইয়াত থকা পানীখিনি সেই কাপোৰখনে শুহি পেলাই সম্পূৰ্ণ চাউলখিনি জৰজৰীয়া কৰি দিয়ে, আৰু চাউলখিনি জৰজৰীয়া হ'লে সোনকালে পিঠাগুড়ি কৰিবলৈ সুবিধা হয়। চাউলখিনি তলৰ পৰা সুন্দৰকৈ জৰজৰীয়া হৈ এয়া শুকাই গ'ল। এতিয়া আমি খৰাহীটো এইধৰণে থোৱাৰ কাৰণে ওপৰৰ চাউলখিনি অলপ বেছি শুকাই গৈছে, গতিকে চাউলখিনি এইধৰণে অলপ লুটিয়াই ল'লে বা লৰাই ল'লে বেছি ভাল হ'ব। আৰু এই গামোচাখনৰ ওপৰৰ পৰা একদম তললৈকে জেপজেপিয়া নিচিনা তিতি গ'ল, কাৰণ তাৰ পানীখিনি ই শুহি ল'লে। আৰু এটা কথা লগতে কওঁ, এই যে কাপোৰখন দি এইধৰণে শুকাব দিছোঁ, কিন্তু হিচাপতকৈ বহুত দেৰিও নাৰাখিব, কাৰণ বহুত বেছিকৈও যদি পানীটো শুকাই যায় তেতিয়া আকৌ গুড়ি কৰিবলৈ অসুবিধা হয়। এইটো মিক্সি জাৰটো ল'লোঁ। এতিয়া ইয়াত মই বহুত বেছি যদি চাউল দিয়ে তেতিয়াহ'লে ব্লেডখন ফ্ৰী নহয় আৰু সোনকালে গুড়ি নহয়, ইয়াত কেৱল দুহেতাই দিব। এয়া দেখিছে নহয়, দুহেতা আছে, বেছি নাই দিয়া, কমকৈ কমকৈ যদি দিয়ে খুব সহজে গুড়ি হয়, কিন্তু যদি আধা দিয়ে বা তাতকৈ বেছি দিয়ে তেতিয়া কি হয়, ব্লেডখনে কষ্ট পায় আৰু মিক্সি বাতিটো গৰম হৈ যায়। চাউলখিনি ভৰালোঁ, ভৰোৱাৰ পিছত এতিয়া কিমান সময়ৰ ভিতৰত মোৰ গুড়ি হয় সেয়া আপোনালোকে দেখিব। এবাৰ তাৰ মাজতে যদি লৰাই দিয়া হয় তেতিয়া ভাল। এয়া সম্পূৰ্ণ গুড়ি হৈ গ'ল, কিন্তু যদি সৰহকৈ লোৱা হয় তেতিয়া ভাল ধৰণে গুড়ি নহয়।
এইখিনি মই বৰা চাউল নহয় তেলৰ পিঠা বনাবৰ কাৰণে কৰিছোঁ। এয়া এইকণ মাত্ৰ ডিঙৰি থাকিলে, কিন্তু আৰু অকণমান সময় মিক্সি চলোৱা হ'লে এই ডিঙৰিকণো নাথাকে। এতিয়া এই ডিঙৰিকণ আকৌ মিক্সিৰ জাৰটোত দি দিব আৰু ইয়াত নতুনকৈ আকৌ দুহেটা চাউল দি দিলেই হৈ যাব। এয়া এক কেজি চাউল চাৰিবাৰ সেইধৰণে দুহেটা দুহেটাকৈ গুড়ি কৰিলোঁ, চাৰিবাৰত শেষ হৈ গ'ল। ইয়াৰ লগতে আৰু দুটামান টিপছ দিছোঁ, যদি চাউল কেনেবাকৈ পিঠা একেদিনাই বনোৱা নহয়, পিঠাগুড়ি যদি থাকি যায়, গৰম দিনত পিঠাগুড়ি বেয়া হৈ যাব পাৰে, গতিকে তেতিয়া আপোনালোকে কি কৰিব, ধুনীয়াকৈ পিঠাগুড়িখিনি এটা বাতি বা চৰিয়াত লৈ ফ্ৰিজত ঢাকন নিদিয়াকৈ ৰাখি দিব, তেতিয়া ভাল হৈ থাকে। আৰু নতুবা খবৰ কাগজৰ নিচিনা পেপাৰ হ'ব লাগিব, ভাল পেপাৰ হ'ব লাগিব, কিন্তু খবৰ কাগজ নিদিব, কাৰণ খবৰ কাগজৰ ইংকটোৱে অপকাৰ কৰে। গতিকে তেনেকৈ কাগজত ধুনীয়াকৈ পিঠাগুড়িখিনি দি চাৰিওফালৰ পৰা কাগজখন জাপি ফ্ৰিজত থৈ দিব, বহুত দিনলৈকে পিঠাগুড়িখিনি ভালে থাকে, শুকায়ো নাযায় আৰু তিতা ভাৱটোও থাকে, আৰু বহুত দিনলৈ পিঠাগুড়িখিনি বেয়া নহয়। এয়া এক কেজি পিঠাগুড়িত এইকণ ডিঙৰি ওলালে, পিঠাগুড়ি গুড়ি কৰা হৈ গ'ল। কিন্তু পিঠাগুড়ি গুড়ি কৰাৰ পিছত যদি এইটো আপুনি ভালধৰণে ধুই নথয়, তেতিয়াহ'লে এই মিক্সি জাৰটো পিছত বেয়া গোন্ধায়। গতিকে বেয়া দুগোন্ধাবৰ কাৰণে আপুনি কেনেকৈ চাফা কৰিব সেইকণ মই লগতে দি দিব বিচাৰিছোঁ। ইয়াত মই এতিয়া অলপ পানী দিম। এয়া অকণমান পানী দিলোঁ, পানী দি মিক্সিত ঠিক 4-5 ছেকেণ্ডমান মই মিক্সিটো আকৌ চলাই দিলোঁ, ইয়াৰ ফাঁকে ফাঁকে থকাবিলাক চাফা হৈ গ'ল। এয়া ফাঁকে ফাঁকে থকাবোৰ চাফা হৈ গ'ল, কিন্তু যিসকলে ধৰক এইধৰণে কৰিব তেনেকৈতো চাফা হ'বই, কিন্তু মই কেনেকৈ কৰোঁ এইধৰণে নকৰি পেলাই মই খুলি পেলাই কৰোঁ, সেয়া আপোনালোকক দেখুৱাইছোঁ। আগৰ এটা ভিডিঅ'ত কৈছিলোঁ মই এইটোত ভৰাই পেলাই এইটো বন্ধ কৰা ধৰণে পকালোঁ, পকালত এইটো খোল খাই গ'ল। খোল খাই যোৱাৰ পিছত আকৌ এইটো এটা সুন্দৰকৈ ধুওঁ। প্ৰথমে পানী দিওঁতে যিমানটো চাফা হ'ল, সিমানটো চাফা হোৱাৰ পিছত ইয়াত অলপ অলপকৈ লাগি থাকে আৰু এইখিনিয়ে পিছত বেয়া গোন্ধ ওলায় কেতিয়াবা, গতিকে মই ধুলে মানে সম্পূৰ্ণ খুলি পেলাই ধুওঁ আৰু তেতিয়া ইয়াত জাম নধৰে, চাফা হৈ থাকে। আৰু এতিয়া এইটো ভালধৰণে ধুম, ধুই ভালকৈ শুকাব দিম, শুকাব দিয়াৰ পিছত মই সাঁফৰ মাৰি এইটো সামৰি ৰাখিম। আজিলৈ আহোঁ, ধন্যবাদ।